নমস্কার, ক্লাছ ফাইভৰ মেথছৰ অনুশীলনী ছিক্স চিটোৰ কুৱেশ্যনবিলাক কৰিবলৈ লৈছোঁ। ইয়াৰ আগৰ ভিডিঅ'কেইটাত ছিক্স এ ছিক্স বি কমপ্লিট কৰা হৈছে আৰু ছিক্স চিৰ ওৱান আৰু টু কুৱেশ্যন দুটা কমপ্লিট কৰা হৈছে। সেইকেইটা ভিডিঅ'ৰ লিংক মোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত পাই যাব। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ থ্ৰীলৈ। কুৱেশ্যন নম্বৰ থ্ৰীত সুধিছে ওৱান বাই ছিক্স আৰু ওৱান বাই ফাইভৰ ভিতৰত কোনটো ডাঙৰ আৰু কিমান ডাঙৰ সুধিছে। কোনটো ডাঙৰ আৰু কিমান ডাঙৰ সুধিছে। এতিয়া কোনটো ডাঙৰ কৰিব লাগিলে আমি দুয়োটা ভগ্নাংশৰে হৰকেইটা ছেম ছেম কৰি ল'ব লাগিব। কি কি ভগ্নাংশ দিয়া আছে? দিয়া আছে ওৱান বাই ছিক্স দিয়া আছে আৰু ওৱান বাই ফাইভ দিয়া আছে। ভগ্নাংশ দুটাৰ লসাগু কিমান? হৰকেইটাৰ লসাগু থাৰ্টি। ওৱান বাই ছিক্স, ওৱান বাই ছিক্স থাৰ্টি, এল চি এম থাৰ্টি। ঠিক আছে, আমি এনেকৈ লিখি লৈছিলোঁ হৰকেইটা ছেম কৰিব লাগিলে। ছিক্সৰ লগত কি ইনটু কৰিলে থাৰ্টি পাম? ফাইভ। অ'কে, হৰত যি সংখ্যাৰে ইনটু কৰোঁ ওপৰতো লগতো ছেম সংখ্যাৰে ইনটু কৰোঁ ফাইভ। ফাইভ ইনটু ওৱান ফাইভ, এণ্ড ওৱান বাই ফাইভ পালোঁ। ওৱান বাই ফাইভ ইনটু ফাইভ কিমান দিলে? ইয়াত থাৰ্টি পাম। থাৰ্টিটো ফিক্স, থাৰ্টিটো বহাই ল'ব লাগিব। কিমান সংখ্যাৰে পূৰণ কৰিলে থাৰ্টি পাম? ছিক্স, ছিক্স, ছিক্স ইনটু ওৱান ছিক্স। গতিকে কোনটো ডাঙৰ সংখ্যা পালোঁ? ডাঙৰ সংখ্যা এইটো ডাঙৰ, মানে ওৱান বাই ফাইভ গ্ৰেটাৰ দেন ওৱান বাই ছিক্স। এই কিমান ডাঙৰ চাব লাগে, কিমান ডাঙৰ সুধিছে। কোনটো ডাঙৰ, কোনটো ডাঙৰ, এইটো ডাঙৰ। কিমান ডাঙৰ, কিমান ডাঙৰ বুলি ক'লে ডাঙৰ সংখ্যাটোৰ পৰা সৰু সংখ্যাটো মাইনাছ কৰিব লাগিব। ডাঙৰ সংখ্যাটোৰ পৰা সৰু সংখ্যাটো মাইনাছ কৰিব লাগিব। ডাঙৰ সংখ্যা এইটো পাইছোঁ, সৰু সংখ্যা এইটো পাইছোঁ। দুইটা এল চি এম উলিয়াই থৈ দিছোঁ থাৰ্টি। ফাইভেৰে থাৰ্টিক ডিভাইড কৰিলে মুখতে কৰিব লাগিব কিমানবাৰ চাই? ছিক্স। সেই ছিক্সটো আৰু এই লগটো ইনটু হয়, ছিক্স ইনটু ওৱান ছিক্স, মাইনাছ ছিক্সেৰে থাৰ্টি কিমানবাৰ চাই? ফাইভবাৰ। ফাইভ ইনটু ওৱান ফাইভ, ওৱান বাই থাৰ্টি। মানে এনচাৰটো ওৱান, ওৱান বাই ফাইভ ভগ্নাংশটো, ভগ্নাংশটো এনেকৈ লিখিব লাগিব এনচাৰ। ওৱান বাই ফাইভ ভগ্নাংশটো ওৱান বাই ছিক্সতকৈ, ওৱান বাই ছিক্সতকৈ ওৱান বাই থাৰ্টি ডাঙৰ। এনেকৈ লিখিব লাগিব এনচাৰ, এইটোৱে এনচাৰ। ছিক্স বি, ছিক্স বিটো কি দিছে? ছিক্স বিটো দিছে ওৱান বাই ফ'ৰতকৈ টু বাই থ্ৰী কিমান ডাঙৰ, এইটো কুৱেশ্যন আছে বিটো। কুৱেশ্যন নম্বৰ থ্ৰীৰ বিটো কি দিছে? ওৱান বাই ফ'ৰতকৈ টু বাই থ্ৰী কিমান ডাঙৰ দিছে। কিমান ডাঙৰ সোধোঁতে ডাঙৰ সংখ্যাটো কি বুলি কৈ আছে? টু বাই থ্ৰীটো ডাঙৰ আৰু ওৱান বাই ফ'ৰটো সৰু। গতিকে টু বাই থ্ৰী মাইনাছ ওৱান বাই ফ'ৰ কৰিলে যিটো ৰিজাল্ট পাম সেইটোৱে ইয়াৰ এনচাৰ হ'ব। এইটো হোমৱৰ্ক থাকিল, নোৱাৰিলে মোৰ হোৱাটছএপ নম্বৰ দিয়া আছে, তাত মেছেজ কৰি ক'বা। আকৌ ফ'ৰটো, ফ'ৰটো কি দিছে? ফ'ৰটো দুটা মিশ্ৰ ভগ্নাংশ দিছে, মিশ্ৰ ভগ্নাংশৰ যোগ কৰিব দিছে। মিশ্ৰ ভগ্নাংশৰ যোগ আমি আগতে চাইছোঁ ছিক্স চি অনুশীলনী কুৱেশ্যন নম্বৰ ওৱানটো। নেক্সট, নেক্সট কি দিছে? কুৱেশ্যন নম্বৰ ফাইভটো কৰি আছোঁ। ঠিক আছে, কুৱেশ্যন নম্বৰ ফাইভটো কি দিছে? এগিলাচ পানীৰ ৰীতাই ওৱান বাই থ্ৰী অংশ আৰু মীনাই ওৱান বাই ফ'ৰ অংশ খালে, দুয়ো মিলি গিলাচটোৰ কিমান অংশ পানী খালে? গতিকে এই কুৱেশ্যনটোৰ চলিউশ্যন কৰিব লাগিলে, চলিউশ্যন কৰিব লাগিলে কি কৰিব লাগিব? ভগ্নাংশ দুটা সমান কৰি ল'ব লাগিব। ওৱান বাই থ্ৰী এটা দিছে আৰু কি দিছে? ওৱান বাই ফ'ৰ এটা দিছে। ভগ্নাংশ দুটা সমান কৰিব লাগিলে এল চি এম কিমান পাম? হৰ দুটাৰ এল চি এম টুৱেল্ভ পাম। ওৱান বাই থ্ৰী ইনটু ইকুৱেল টু ওৱান বাই থ্ৰী ইনটু ইনটু এল চি এমটো ডাইৰেক্ট ইয়াত পুট কৰোঁ আমি টুৱেল্ভ। ফ'ৰ, থ্ৰী, থ্ৰীৰ লগত কি ইনটু কৰিলে টুৱেল্ভ পাম? ফ'ৰ। লগতো ছেম ফ'ৰ দিলোঁ, ফ'ৰ ইনটু ওৱান ফ'ৰ পালোঁ। আকৌ ওৱান বাই ফ'ৰ, ওৱান বাই ফ'ৰ ইনটু ওৱান বাই ফ'ৰ, ফ'ৰৰ লগত কি পূৰণ দিয়ে টুৱেল্ভ পাম? থ্ৰী, থ্ৰী, থ্ৰীৰে ইনটু কৰিলোঁ, থ্ৰী ইনটু ওৱান থ্ৰী পালোঁ। অ'কে, গতিকে গিলাচটোৰ কিমান অংশ পানী, টোটেল গিলাচটো মানে টোটেল গিলাচটোৰ দুয়োটাই মিলি কিমান অংশ খালে, এইটো কুৱেশ্যন আছিল আমাৰ। গতিকে কোন চবতকৈ ডাঙৰ কোনটো? এইটো গিলাচটোৰ পানীখিনি চাপ'জ আমি বাৰটা ভাগ কৰিছোঁ, বাৰটা ভাগ কৰিছোঁ টোটেল পানীখিনি, বাৰটা ভাগ কৰিছোঁ। বাৰটা ভাগৰ চাৰিটা অংশই কোনে খালে? ওৱান বাই থ্ৰী কোনে খালে? ৰিটাই। এইটো ৰিটাই ওৱান, মানে বাৰটা ভাগৰ চাৰিটা ৰিটাই খালে, এক দুই তিনি চাৰি গ'ল। বাৰটা ভাগৰ তিনিটা অংশ কোনে খালে? মিনাই খালে তিনিটা অংশ, ওৱান টু থ্ৰী গ'ল, মানে চাৰিয়ে তিনিয়ে সাত ভাগ গ'ল। বাৰটা ভাগ কৰিছিলোঁ, সাত ভাগ খাই পেলালে, আৰু কিমান থাকিব? কিমান থাকিব? মানে দুইটাই, দুইটাৰ ৰিজাল্ট দুটা প্লাছ কৰি দিলে হ'ব, ফ'ৰ বাই টুৱেল্ভ, ঠিক আছে, প্লাছ থ্ৰী বাই টুৱেল্ভ, কিমান হ'ব? থ্ৰী বাই টুৱেল্ভ, টুৱেল্ভ থাকিল ছেভেন, ইমান অংশ দুইটাই মিলি খালে, বাৰটা ভাগৰ ইমান অংশ দুইটাই মিলি খালে।
ঠিক আছে এইটো হ'ব আমাৰ আনসার দি কোৱেশ্চন নম্বৰ 5 ধৰিছে কি এটা কেকৰ 12 ভাগৰ 5 অংশ ৰমেনে 10 ভাগৰ 3 অংশ হৰেনে আৰু 6 ভাগৰ 1 অংশ নিহারে খালে কোনে আটাইতকৈ বেছি খালে কোনে আটাইতকৈ কম খালে দিনিও মিলি মুহূৰ্তে কেকটোৰ কিমান অংশ খালে কেকটোৰ কিমান অংশ বাকী থাকিল ঠিক আছে এইটো আছিল কোৱেশ্চন এটা সলুচন এ এটো চাইছো কোনে আটাইতকৈ বেছি খালে যিকেইটা ভগ্নাংশ দিয়া থাকে সেই ভগ্নাংশটো এটা লিখি ল'ব প্ৰথমতে 5 by 12, 3 by 10, 1 by 6, ঠিক আছে, হৰ কেইটাৰ এলচিয়াম ল'বা, হৰ কি আছে 12, 10 আৰু 6, 2 ৰে 6 পৰ যায়, 2 ৰে 5, 2 ৰে 3, অ'কে, আকৌ 3 ৰে 2, 5 হ'ব যায়, 5 থাকিলে এনেকৈ 3 ৰে 1, ঠিক আছে, 5 ইনটু 2, 10, 10 ইনটু 3, 30, 13 ইনটু 60, এলচিয়াম, কিমান পালোঁ 60 পালোঁ, এতিয়া হৰ কেইটা তিনিওটাৰ হৰ কেইটা চেম কৰি ল'ব লাগিব, ঠিক আছে, 5 by 12, 5 by 12 ইনটু ইনটু এলচিয়াম ডাইৰেক্ট বহাওঁ ইয়াতে হৰত 60, নেক্সট 3 by 10, 3 by 10 ইনটু 60, আকৌ 1 by 6, 1 by 6, ঠিক আছে 60, এলচিয়ামটো ডাইৰেক্ট আমি পুট কৰিলোঁ এতিয়া 12ৰ লগত কি ইনটু কৰিলে 60 পাম 5 ইয়াতো 5 দিলোঁ চেম দিওঁ আমি 5 ইনটু 5, 25 ইয়াতে কি দিব লাগিব 6 দিব লাগিব ওপৰতো 6 দিলোঁ 6 ইনটু 3, 18 আকৌ 6ত কি ইনটু কৰিলে 60 পাম 10 দিব লাগিব ওপৰতো 10 দিলোঁ 10 ইনটু 1, 10 পালোঁ গতিকে চবতকৈ ডাঙৰ কোনটো পালোঁ চবতকৈ ডাঙৰ কোনটো পালোঁ আমি ইয়াত 10 পালোঁ ইয়াত 18 পালোঁ ইয়াত 25 পালোঁ এইটো ডাঙৰ গতিকে এইটোৱে চবতকৈ কেকটোৰ বেছি অংশ খাইছে ফাইভ বাই টুৱেল্ভ কোনে খাইছিল 5 by 12 কেক ৰমেনে খাইছিল গতিকে আনচাৰটো হ'ব কি ৰমেন কেকটোৰ আটাইতকৈ বেছি অংশ কোনে খালে ৰমেন এইটো চলিউশ্যন পাই গ'লোঁ বিটো চাইছোঁ এতিয়া বিটো কি দিছে কোনে আটাইতকৈ কম খালে কম কোনে খালে কম 25, 18, 10 ই কম খালে 1 by 6 কোনে খাইছিল 1 by 6 নিহাৰে খালে অথচ আটাইতকৈ কম খাই খালে নিহাৰে খালে ঠিক আছে নিহাৰে খালে চিটো চাইছোঁ এতিয়া কি একদম ইজি হা কনফিউজ নহ'বা তিনিও মিলি মুঠতে কেকটোৰ কিমান অংশ খালে এই তিনিটা ন তিনিও মিলি কেকটোৰ মুঠতে কিমান অংশ খালে এতিয়া তিনিও মিলি মুঠতে কেকটোৰ কিন্তু তিনিওটো প্লাছ কৰি দিবা 25 by 60 plus 18 by 60 plus 10 by 60 60 থাকিলে ইয়াতে 25 plus 18 plus 10 কিমান পালোঁ এনচাৰ 60, 3, 1 গ'ল, 2, 3, 4, 5, 43, sorry, 5 হ'ব ইয়াতে, 53, 53 by 60 এইটো হ'ব এনচাৰ ঠিক আছে ডিটো কি দিছে কেকটোৰ কিমান অংশ বাকী থাকিল ঠিক আছে এটা কেক চাপোজ কেক কেইটা কেক আছে এটা কেক এই 1 ল'লোঁ কেক এটাই ন এটা কেকৰ পৰা 60 by 53 খাই পেলাইছে তিনিও মিলি ইমান খাই পেলাইছে চিটো কি দিছিল তিনিও মিলি মুঠতে ইমান খাইছেনে 53 by 60 এটা কেকৰ পৰা এইখিনি খাই পেলাইছে সিহঁতে খাই পেলাওঁতে ইয়াৰ ৰিজাল্টটো যিমান হয় সেইটোৱে এনচাৰ পাম আমি ইয়াত তলত 1 আছে এটা 60 আৰু 1ৰ এলচিয়াম 60 পালোঁ 1ৰে 60 পৰ যায় 60 ইনটু 1, 60 মাইনাছ 60ৰে 60 কিমান পৰ যায় 1 পৰ যায় চ' 1 ইনটু 53, 53 পালোঁ 60 পালোঁ ওপৰত কিমান পাম 7 পালোঁ 7 by 60 বাকী থাকিল ঠিক আছে এইটো আছিল কুৱেশ্যন নম্বৰ 6 এতিয়া 7টো কি দিছে এটা এবাল্টি পানীৰ 12 ভাগৰ 7 অংশ খৰচ হ'ল কিমান অংশ বাকী থাকিল তো এবাল্টি পানী 1 ল'লোঁ এবাল্টিৰ কাৰণে 1 লৈছোঁ 1 মাইনাছ 12 ভাগৰ 7 অংশ 12 ভাগৰ 7 অংশ কি হৈছে 12 ভাগৰ 7 অংশ খৰচ হৈছে গতিকে 1ৰ পৰা 12 ভাগৰ 7টো মাইনাছ কৰি দিলে 5 by 12 পাম এইটোৱে এনচাৰ এতিয়া কুৱেশ্যন নম্বৰ 8 চাইছোঁ এইটো কুৱেশ্যন কি দিছে ধৰা তোমালোকৰ শ্ৰেণীত 8 ভাগৰ 5 অংশ ছোৱালী কিমান অংশ ল'ৰা এটা শ্ৰেণী সেইকাৰণে 1 লিখিছোঁ 1 মাইনাছ 8 ভাগৰ 5 অংশ ছোৱালী আছে 1ৰ পৰা 8 ভাগৰ 5টো মাইনাছ কৰি দিছোঁ মাইনাছ কৰি দিলে ৰিজাল্ট কি পাইছোঁ 3 by 8 ঠিক আছে 3 by 8 পাইছোঁ 3 by 8টো হৈছে এনচাৰ নেক্সট কুৱেশ্যন 2 সমষ্ট 3 ভাগৰ 1 আৰু 7 সমষ্ট 8 ভাগৰ 3ৰ যোগফলৰ পৰা এই দুটাৰ যোগফলটোৰ পৰা কিমান 3 সমষ্ট 6 ভাগৰ 1 আৰু 2 সমষ্ট 5 ভাগৰ 4ৰ যোগফলটো বিয়োগ কৰিব লাগে মানে এই দুটা সংখ্যা যোগ কৰি ল'বা আৰু এই দুটা সংখ্যাও যোগ কৰি ল'বা এই দুটা কৰিবা এই দুটা কৰিবা কৰি এই দুটাৰ ৰিজাল্ট এটা পাবা সেই ৰিজাল্টটো মাইনাছ কৰিবা মাইনাছ কৰি এই সংখ্যা দুটাৰো যোগফলটো মাইনাছ কৰিবা মানে কি এনেকুৱা হ'ব 2 সমষ্ট 1 by 3 plus 7 সমষ্ট 3 by 8 এইটো যোগ কৰিবা কৰি ল'বা
ঠিক আছে, মাইনাস কৰিবা 3 সমস্ত 1/6 প্লাছ 2 সমস্ত 4/5, এই দুটো যোগ কৰিবা, এই দুটো যোগ কৰিবা, যোগ কৰি এটা রেজাল্ট পালা, সাপোজ রেজাল্ট x পালা, x পালা মাইনাস এই রেজাল্ট সাপোজ y পালা, y x মাইনাস y রেজাল্ট, মানে এইটোর যোগফলৰ রেজাল্ট আৰু এইটো যোগফল, ইয়াৰ পৰা এইটো বিয়োগ কৰি দিলে যিমান আনসার হয় সিমান আনসার, এইটোৱে ওয়েক কুৱেশ্যন। আৰু নেক্সট কুৱেশ্যন চাইছো, দ্বিতীয় দ্বিতীয় 11ৰ ডি সৰল কৰিব দিছে, সৰল কৰিব দিলে কি কৰিব লাগিব, এ বি সি এটা নিজে কৰিবা, দ্বিতীয় কৰি দিছো মই, মিশ্র ভগ্নাংশ অপকৃত কৰিব লাগিব, ঘৰটো সেম ৰাখো, 3 × 6 একে 7 মাইনাস 1/4 প্লাছ 7/8 মাইনাস 3/8, ঠিক আছে, গতিকে হরকেইটার এলসিএম লব লাগিব 2, 4, 8 and 8, 2 রে 1 বার যাব, 2 রে 2 বার যাব, 2 রে 4 বার যাব, ও 4 বার যাব, 2 রে 1 ও না যায়, 1 টা থাকে না কে, 2 রে 1 বার যাব, 2 রে 2 বার যাব, আকো 2 রে 2 বার যাব, আকো 2 রে সাম আমি 1 1, এই 2 টো 1 বার যাব আর 1 বার যাব, গতিকে টোটাল এলসিএম হবো 8, 2 × 2 = 4, 4 × 2 = 8, 8 থেকে এলসিএম, 2 রে 8 কিমান বার হরণ যাব, 4, 4 × 7 কিমান হবো, 4 × 7 কিমান পাম, 28 হয়, মাইনাস 4 রে 8 কিমান বার যায়, 2 বার যায়, 2 × 1 কিমান হয়, 2 হয়, মাইনাস চিহ্ন আছে কারণে মাইনাস লিখিছো, এবার প্লাস চিহ্ন আছে কারণে প্লাস লিখিছো, 8 রে 8 কিমান বার যায়, 1 বার যায়, 1 × 7 = 7, মাইনাস 8 রে 8 কিমান বার যায়, 1 বার যায়, 1 × 3 = 3, 8 পালো, প্লাস প্লাস কেইটা করিল আগতে, 28 প্লাস 8 28 তো একো নাই মানে প্লাস চিহ্ন আছে, 28 প্লাস 7 মাইনাস কেইটা ফল কৰিলোঁ, মাইনাস 2 আৰু মাইনাস 3, ঠিক আছে, 28 প্লাস 7 কিমান হয়, 28 প্লাস 7 35 হয়, 35 মাইনাস 2 মাইনাস 3 কিমান হয়, মাইনাস 2 মাইনাস 3 মাইনাস 5 হয়, ঠিক আছে, 8 পালো, 30 পালো, 8 পালো, এইটো আমার অপকৃত ভগ্নাংশ, 2 এর যদি আমি কটাকটি করো, 2 এর 15 বার যায়, ঠিক আছে, 2 এর 4 বার যায়, এইটো মিশ্র ভগ্নাংশ ট্রান্সফার করলে কিমান পাম, 4 এর 15 ডিভাইড করব লাগিব, 4 এর 3 বার যাব, 12 ভাগে 3 থাকিব, গতিকে হরটো আমি মিশ্র ভগ্নাংশত সেম রাখো, 4 এটা গোটা সংখ্যা হয়, গোটা সংখ্যাটো এইটো হয় 5 4, আর উপর এটা লব্ধত কি হয় ভাগে 1/3, ঠিক আছে, এইটাই আমার অ্যান্সার, বাকি কিটা নিজে করিবা, নোয়ারিলে হোয়াটসঅ্যাপ নম্বর দিয়ে আছে তাত কন্ট্যাক্ট করিবা, ঠিক আছে, গতিকে 6D ভিডিওত লগ পাম, থ্যাংক ইউ।